বন্ধুসকল, মই ইরফান আর আপনাদেরকে চাই আছে মোৰ ইউটিউব চ্যানেল ড্রেগন সাভার্ট কেনেল এম পেট শপ। আজি মোৰ ওচৰ পাপি কেইটামান আছে, এইকেইটা যোনকেইটা আপোনালোকে এতিয়া ভিডিওত দেখিলে, এইকেইটা মই এতিয়া দেখুৱাই দিম ধুনীয়াকে, এটা এটাকে কৰি মেল ফিমেল কৈ দিম। ইয়াত আছে মোৰ ওচৰত এটা, এইটো বেছিকৈ চিঞৰি থকাটো দেখিছে, এইটো দেখিছে পমেৰিয়ানৰ ক্ৰছ হয়, এইটো নোম বহুত দীঘল আছে, মাইকী হয় এজনী দেখিছে, মাইকী এজনী ফুল হোৱাইট কালাৰত আছে, বহুত ধুনীয়া। এজনী এতিয়া এভেইলেবল আছে, আপোনালোক যদি কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনৰ পৰা লৈ ল'বগৈ, আৰু মোৰ সেইটো নম্বৰত কল কৰিলে মই সকলোবোৰ ডিটেইলছ দি দিম। সেইটো নম্বৰত হোৱাটছআপো আছে, হোৱাটছআপো কৰিব পাৰিব, মই সকলোবোৰ ডিটেইলছ দি দিম। দেখিছে আৰু আৰু ডেলিভাৰী সুবিধাও আছে, দেখিছে কিমান ধুনীয়া ফিমেল হয় এজনী। তাৰপিছত আৰু এইটো এটা আছে, এইটো মেল হয় দেখিছে, ফুল হোৱাইট কালাৰ দেখিছে, কাণ চান পৰি আছে, ফুল হোৱাইট কালাৰ মেল হয়, এইটো এতিয়া এভেইলেবল আছে। আৰু আছে এইটো দেখিছে মেল হয়, কালাৰ দেখিছে হোৱাইট ব্ৰাউন ব্লেক অলপ মিক্স কালাৰ আছে, হোৱাইট বেছি আছে, এইটো মেল হয় দেখিছে কি ধুনীয়া। এইটো যদি আপোনালোক কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব, মোৰ নম্বৰটো ডিচক্ৰিপশ্যনত পাই যাব, আপোনালোকে কণ্টেক্ট কৰিলে হৈ গ'ল। আৰু আছে মোৰ ওচৰত এইটো এটা দেখিছে, এইটো মেল হয় দেখিছে, কালাৰটো গোটেই গাটোত হোৱাইট আছে দেখিছে কি ধুনীয়া, আৰু অলপ অলপ ব্লেক ব্ৰাউন আৰু এইপিনে হোৱাইট দেখিছে কি ধুনীয়া, এইটো মেল হয়। এইটো যদি আপোনালোক কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰটো ডিচক্ৰিপশ্যনৰ পৰা লৈ মোৰ নম্বৰত কণ্টেক্ট কৰিব। আৰু বন্ধুসকল, লাষ্টত এইটো এটা আছে দেখিছে, কাণ চাম পৰি আছে কি ধুনীয়া দেখিছে, এই পাপিটো এতিয়া মোৰ ওচৰত এভেইলেবল আছে দেখিছে কি ধুনীয়া, এইটো মেল হয়। আপোনালোক যদি কাৰোবাক লাগে তেতিয়াহ'লে মোৰ নম্বৰত কণ্টেক্ট কৰিব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনৰ পৰা লৈ ল'ব, ডেলিভাৰী সুবিধাও আছে দেখিছে, এইটো মেল কি ধুনীয়া, আৰু ডেলিভাৰী সকলো জেগাতে হৈ যাব, মোৰ নম্বৰটো আপোনালোকে ডিচক্ৰিপশ্যনৰ পৰা লৈ ল'বগৈ। আৰু বন্ধুসকল, যদি আপোনালোকে নতুন হয় তেতিয়াহ'লে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু মোৰ ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান শ্বেয়াৰ কৰি দিব, আৰু ছাইডতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই, থেংক ইউ।